নিমাতী ঘাট নিমাতী ঘাটত ফেৰি উঠিলোঁ। উঠি পিনি এতিয়া অকণমান আগত আপোনাৰ দেখিলে নহয় কেকেটাক সিহঁতৰ বেহাৰ বেগ পোষ্টক খুহুটীয়া বুলি কয়। YouTube channel mulia kayak vlog vlog solo sokaran tuh nasi arus sokar tipu apa duri ya kayak beli tuh murah dom hari kori semua lalu masuk lilo ini tag lagi aja bagi aja apne bosan di ya dunia kayak dekat ini bolak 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 bis nukori wa mazuli rak eva pohon basam aru mau pengen vlog oke aja bolak cang কি কব কুঁৱলি ইমানে কুঁৱলি দেখিছে নহয় একদম এইডোখৰত কুঁৱলিয়ে নাই মই এডোখৰ সেই যিটো কুঁৱলি পালোঁ ৰাম ৰাম ইমান কুঁৱলি আহি থাকক বলক আৰু মই ফেৰি পাবগৈ লাগে ফেৰিৰ কাৰণে অকণমান স্পীডত আহিব লগা হৈছে এই থাকক ফাইনেলি ভগৱান পুৰি ফাৰ চেণ্টাৰত তাতে ভৰাই ল'লোঁ এটা চিন্তা নাই অহালৈকে তো আহি আহি এতিয়া নিমাতী ৰাস্তা পালোহি আৰু নিমাতী ঘাট পাব হৈছে তাতে তাতে কিমান ভিৰ হৈ আছে ইমান গম নাপাম এতিয়া গৈ পালে গম পাম তাতে ভিৰটো কিমান লাগি আছে আৰু মোৰ বাৰু অনলাইন টিকেট কটা আছে হ'লেও মোৰ প্ৰব্লেম নাই যিহেতু কিছুমান কিছুমান ব্যক্তি আহিছে যিহেতু আজি অকল টিকেটটো কাটিম কাটি পিনি ফেৰিত যাম ভাবিছে অলপ কষ্ট হ'ব পাৰে চাগে চাওঁচোন গৈ লওঁ তাত কি হয় যিহেতু ৰোড ওলালে আৰু মই মাজুলী পালোহি মানে নিমাতী ঘাট পালোহি নিমাতী ঘাটৰ পৰা ইয়াত ফেৰি লাগি আছে আমাক ফেৰি আছে 8:30 বজাত মই বাইক চাইক থৈ আহিছোঁ কিবা এটা পেট পূজা খাই লওঁ তাৰপিছত দেখাই থাকিম চিনেৰিটো আৰু আপোনালোকৰ ব্লগটো চাই দিব মানে ব্লগ মানে মোৰ চেঞ্জ কৰিলোঁ নামটো মলিয়াকা ব্লগ গম পাইছে না ফাইনেলি মানুহ আহিছে আৰু 8:30 বজাত যাব মই অলপ এনেই উঠি চাইছোঁ অকণ চৰকাৰী ধুনীয়া
mana niom bahana sana hoy horo hora niom niti bi ata ho dunia dunia hoy ho no ho dunia hobo yata moja yat moja hoy ta mo jehetu uttor komalabori hotor asu uttor komalabori hotor jitu rakmanso hoy tate dhune ke pate aru mo je majoli bondhu ase etone mo koi dibo dhune ke apnaloko koi dibo kene ki koi dia yat uttor komalabori hotor yate mane ki free ra hoy jot neki yat অসমীয়া নকয় ইয়াত মানে রিয়েল যেটো অসমীয়া আচ্ছা সেটো নকয় আচ্ছা সংস্কৃত আহিব মানে বজালিত কৰি না বজালিত কব এটা বেলেগ ধৰণৰ বেলেগ বেলেগৰ আৰু তুমি এটা কথা কলা যে পুখুৰীটো যে আছে যে এই নাওখন আৰু এটাতে হাই নাওখন বনাই থৈছে এখন ৰাতি এইখন এখন ৰাতি লৈ এখনতে এই ৰাধা কৃষ্ণ পানীতে নাও বাই আহিব আচ্ছা আৰু দেখিলে যে যেটো ই কলে ৰাতিকে ধুনকে দেখাই দিম আপোনাক আজি মানে দিনৰ নো কি গম পাব এটো উপায় নাই মানু ন খালি হৈছে আৰু অৰ্থটো এনেকৈ মানে দিনৰ পাহাৰ আচ্ছা দিনৰ পাহাৰ এ পাহাৰ মাজৰ পাতে পাহাৰ বেলেগ বেলেগ আটাক তো এক কমলাবাৰী হত্ৰ ইয়াতে ৰাতি ৰাখো ছোট হ'ব ইয়াত পৰিদৰ্শন মানে জুন সকল ব্যক্তি আহিব পৰিদৰ্শন কৰিবলৈ নাট এই মহাৰাখৰ দিয়া মানে বুজাবনৰ অনুভূতি মানে কেনে কম এয়া পুৰা ফটো ছেশ্যন চলি আছে এয়া এইটো নাগালেণ্ড পাহাৰ নেকি অৰুণাচল ये क्या है ये सब कुछ है हां फाइनली पाइकलो ही एटा घर आजले भिडीओ बाय बाय।